হেল্ল' গাইছ, অসম চৰকাৰৰ তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ পদৰ যিখিনি চাকৰি ওলাইছিল, 26,000 পদত চাকৰি ওলাইছিল, তাৰ আজি পৰীক্ষাৰ তাৰিখ অৰ্থাৎ এক্সাম ডেট ঘোষণা কৰে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আজি তাৰ এখন বৈঠক পাতি তাৰ এক্সাম ডেট ঘোষণা কৰে আৰু তৃতীয় আৰু চতুৰ্থ পদৰ পদত কিমানসকল কেণ্ডিডেটে এপ্লাই কৰিছে সকলো তথ্য আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া টুইট কৰিছে। চ' আপোনালোকক টুইটটো মই পঢ়ি শুনাইছোঁ। অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই টুইট কৰিছে। চ' তেওঁ লিখিছে, আজি জনতা ভৱনত তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ পদৰ বাবে ৰাজ্যিক পৰ্যায়ৰ নিযুক্তি আয়োগৰ জ্যেষ্ঠ বিষয়ববীয়াসকলৰ সৈতে এখন বৈঠক অধ্যক্ষতা কৰোঁ। চ' এখন বৈঠক পাতিছিল আজি আৰু লিখিছে, বৈঠকত চতুৰ্থ শ্ৰেণীৰ খালী পদ পূৰণৰ বাবে পৰীক্ষাৰ তাৰিখ হিচাপে 7 আগষ্ট 2022 চন আৰু চালক নিযুক্তি বাদ দি তৃতীয় শ্ৰেণীৰ খালী পদৰ বাবে 2022 চনৰ 21 আগষ্টৰ দিনটো ধাৰ্য কৰাৰ নিৰ্দেশনা প্ৰদান কৰোঁ। চ' চতুৰ্থ শ্ৰেণীৰ পদ, চতুৰ্থ বৰ্গৰ পদৰ বাবে অৰ্থাৎ 4th গ্ৰেডৰ পদৰ বাবে যিখিনি পদ আছিলে মানে ড্ৰাইভাৰৰ বাদ দি, চ' 7 আগষ্টৰ তাৰিখে পৰীক্ষাটো পতা বুলি পাতিবলৈ নিৰ্দেশ কৰিছে 7 আগষ্ট তাৰিখে। আৰু যিখিনি 3rd গ্ৰেডৰ চাকৰি আছিল, তৃতীয় শ্ৰেণীৰ চাকৰি আছিল, চ' 21 আগষ্ট তাৰিখে পৰীক্ষাটো পাতিবৰ বাবে নিৰ্দেশনা প্ৰদান কৰিছে। আৰু তৃতীয় শ্ৰেণীৰ শাখাৰ অন্তৰ্গত আৰু মানে 3rd গ্ৰেডৰ অন্তৰ্গত চালকৰ পদ অৰ্থাৎ ড্ৰাইভাৰৰ পদৰ নিযুক্তি পৰীক্ষাটো পৃথকে অনুষ্ঠিত হ'ব, যিটো আমি অতি সোনকালে ঘোষণা কৰিম। আৰু যিটো 3rd গ্ৰেডৰ ড্ৰাইভাৰ পদ আছে, চ' তাৰ পৰীক্ষাটো এতিয়ালৈ ঘোষণা কৰা নাই, কিন্তু অতি সোনকালে ঘোষণা কৰিম বুলি প্ৰতিশ্ৰুতি দিছে। ইয়াত তেওঁ লিখিছে, চৰকাৰৰ স্বচ্ছ নিযুক্তি প্ৰক্ৰিয়াৰ ওপৰত আস্থা প্ৰকাশ কৰি তৃতীয় শ্ৰেণী অৰ্থাৎ 3rd গ্ৰেডৰ খালী পদৰ বাবে, 3rd গ্ৰেডৰ যিখিনি পদ আছিলে কিমান 13,300 পদ আছিলে, চ' তাৰ বাবে মুঠ প্ৰাৰ্থী আবেদন কৰিছে 671,805। চ' 671,805 প্ৰাৰ্থীয়ে অনলাইন এপ্লাই কৰিছে, মানে পদ যিখিনি 3rd গ্ৰেডৰ পদ আছে তাৰ বাবে এপ্লাই কৰিছে আবেদন কৰাৰ বিপৰীতে, আৰু চতুৰ্থ শ্ৰেণী অৰ্থাৎ 4th গ্ৰেডৰ বাবে 443,655 অনলাইন এপ্লাই কৰিছে, ইয়াৰ বাবে আবেদন কৰিছে। অৰ্থাৎ ইয়াৰো পদ 13,000 পদেই আছিল, চ' তাৰ বাবে 443,655 আবেদন কৰিছে। আৰু তেওঁ লিখিছে, মই প্ৰতিগৰাকী আবেদনকাৰীক আশ্বস্ত কৰিব বিচাৰোঁ যে চৰকাৰে সমগ্ৰ প্ৰক্ৰিয়াটো অতি স্বচ্ছ পদ্ধতিৰে সম্পন্ন কৰাটো নিশ্চিত কৰিব, আৰু এইটো বহুত স্বচ্ছ হ'ব বুলি কৈছে। মানে কোনো ইয়াত ঘোচ ঘাচৰ কথা নাথাকে, আপোনালোকে এক্সামত পাছ কৰক বা যিখিনি প্ৰক্ৰিয়া প্ৰচেছ আছে চব পাছ কৰিলে আপোনালোকে পাব, ইয়াত কোনো ঘোচ ঘাচৰ কথা নাই। আৰু পৰীক্ষাত অৱতীৰ্ণ হ'বলগীয়া সকলো পৰীক্ষাৰ্থীলৈ মোৰ ফালৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু যিসকল কেণ্ডিডেটে এক্সাম দিব মানে এপ্লাই কৰিছিল, চ' তেওঁলোকক শুভেচ্ছা জ্ঞাপন কৰিছে। আৰু আপোনালোকৰ হাতত 50 দিন সময় আছে, চ' আৰু যিহেতু কেণ্ডিডেটো বহুত পোষ্ট আছে, 13,000 আছে, 3rd গ্ৰেডৰ ক্ষেত্ৰতো 13,300 পোষ্ট আছে আৰু 4th গ্ৰেডৰো 13,000 পোষ্ট আছে। চ' কেণ্ডিডেট যিহেতু 3rd গ্ৰেডৰ ক্ষেত্ৰত আছে 671,805, চ' কেণ্ডিডেটৰ সংখ্যাও বহুত। আৰু চ' আপোনালোকে প্ৰিপেৰেশ্যন কৰি যাওক, কাৰণ জেনেৰেল নলেজ, কাৰেণ্ট এফেয়াৰ্ছ, আমাৰ অসম হিষ্ট্ৰি, পলিটিক্স, চ' এইবোৰ ক্ষেত্ৰত ইণ্ডিয়ান হিষ্ট্ৰি, চ' ইংলিছ, চ' এনেধৰণৰ কুৱেশ্যনে আহিব। চ' আপোনালোকে প্ৰিপেৰেশ্যন কৰি যাওক আপোনালোকৰ হাতত, কাৰণ এক্সামটো ইমান ইজিও নহয়, চ' আৰু যিহেতু কেণ্ডিডেটৰ সংখ্যাও বহুত হয়, চ' কম্পিটিশ্যন হ'ব। চ' আপোনালোকে প্ৰিপেৰেশ্যন কৰি যাওক। আৰু যদি নতুনকৈ মোৰ চেনেলটো আপোনালোকে ভিজিট কৰিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি যাব, তেনে আপোনালোকক এনেধৰণৰ নতুন নতুন আপডেট মই দি যাবলৈ চেষ্টা কৰিম। চ' আজিলৈ বাই, জয় অসম।